ক্ৰীড়া মাথো খেল ধেমালি নহয় নহয় মাথো প্ৰতিযোগিতা এক সুন্দৰ সবল জাতি গঠনত ক্ৰীড়াই কৰে সহযোগিতা সঁচাকৈ ক্ৰীড়াই সমাজলৈ কঢ়িয়াই আনে শান্তি সম্প্ৰীতি একতা সমন্বয় আৰু ভাতৃত্ববোধ পেৰিছ অলিম্পিকত ভাৰতৰ তাৰকা জেভলিন থ্ৰোৱাৰ নীৰাজ চোপ্ৰাই ৰূপৰ পদক জয় কৰাৰ পিছতেই এই কথা প্ৰমাণিত হৈছে পাকিস্তানৰ প্ৰতিদ্বন্দ্বী আৰ্শাদ নাদিমৰ হাতত ফাইনেলত পৰাস্ত হৈ ৰূপৰ পদকতে সন্তুষ্ট থাকিবলগীয়া হৈছিল নীৰাজ চোপ্ৰাই তাৰ পাছতেই নীৰাজ চোপ্ৰাৰ মাতৃৰ এক হৃদয়স্পৰ্শী মন্তব্যই দেশৰ সীমা পাৰ হৈ পাকিস্তানী নাগৰিককো মন জয় কৰিবলৈ সক্ষম হৈছে নীৰাজ চোপ্ৰাৰ মাতৃ সৰোজ দেৱীয়ে ফাইনেলত পুত্ৰৰ প্ৰতিদ্বন্দ্বী পাকিস্তানৰ আৰ্শাদ নাদিমৰ ত্যাগ আৰু কষ্টক প্ৰশংসা কৰে লগতে তেওঁকো নিজৰ সন্তান বুলি আখ্যা দিয়ে আনহাতে পাকিস্তানৰ আৰ্শাদ নাদিমৰ মাতৃয়েও ভাৰতৰ নীৰাজ চোপ্ৰাক নিজৰ পুত্ৰ বুলি আখ্যা দিয়ে गोल्ड भर के लग रहा है गोल्ड उसके आगे वो भी मारे लड़का जी मेहनत कर कर सब जा रहे कोई बात नहीं जी ये तो तीनों हुए हैं बच्चे के खिलाड़ी के ना खुश है जमा पूरे खुश है पिछली बार आया था उसका फेवरेट खाना बनाया था हाँ जी फेवरेट खाना जरूर बनाएंगे आओगे जी फेवरेट जरूर बनाएंगे नीरज चोपड़ा से वो जीते हैं तो नीरज चोपड़ा के बारे में क्या कहेंगे वो अर्शद से हार गए नहीं बेटा वो भी मेरे बेटे अर्शद नदीम का भी दोस्त भी है और भाई भी है ते वो हार जीत तो अपने किस्मत की होती है और वो भी मेरा बेटा है इंशाल्लाह ताला किंदे हंदे उसनु भी कामयाब करे अलमिया उसनु भी मेडल जीतन की तफीक देगा और दोनों भाई से उन्होंने भी दोस्त भी थे और मैं उसके लिए भी दुआ करती हूँ और দুয়োগৰাকী খেলুৱৈৰ মাতৃৰ এই মন্তব্যই দুয়োখন দেশৰ লাখ লাখ অনুৰাগীক অনুপ্ৰাণিত কৰিছে নীৰজ চোপ্ৰাৰ মাতৃৰ এই মন্তব্যত মৰম ভালপোৱা পাৰস্পৰিক শ্ৰদ্ধা মানৱতা আৰু শান্তিৰ বাৰ্তা প্ৰতিফলিত হৈছে লগতে তেওঁ ক্ৰীড়াবিদৰ অভিভাৱকসকলকো এনে এক গুৰুত্বপূৰ্ণ বাৰ্তা দিছে যে সন্তানৰ ফলাফলতকৈ প্ৰস্তুতি আৰু পৰিশ্ৰমকহে অধিক গুৰুত্ব দিয়া উচিত একেদৰে নিজৰ লগতে আনৰ সফলতাকো সুন্দৰভাৱে উদযাপন কৰিব লাগে অলিম্পিক পৰ্যায়ৰ এগৰাকী খেলুৱৈৰ নিষ্ঠা আৰু অধ্যৱসায়ক সন্মান জনোৱাৰ বাবে ভাৰত আৰু পাকিস্তানৰ ক্ৰীড়া অনুৰাগীয়ে বহুলভাৱে তেওঁক প্ৰশংসা কৰিছে উল্লেখযোগ্য যে বৃহস্পতিবাৰে গভীৰ নিশা পাকিস্তানৰ তাৰকা নাদিমে পুৰুষৰ জেভলিন থ্ৰ' ইভেণ্টত সোণৰ পদকেৰে এথলেটিক্সৰ পাকিস্তানৰ হৈ প্ৰথমটো অলিম্পিক পদকৰ ইতিহাস ৰচনা কৰে নাদিমে দ্বিতীয়টো প্ৰচেষ্টাত 92.97 মিটাৰৰ সমগ্ৰ থ্ৰ' নিক্ষেপ কৰি অলিম্পিকৰ অভিলেখ ভংগ কৰাই নহয় জেভলিন থ্ৰ'ৰ সৰ্বকালৰ শ্ৰেষ্ঠ প্ৰদৰ্শনৰ তালিকাত ষষ্ঠ স্থান লাভ কৰিবলৈ সক্ষম হয় ইফালে নীৰাজ চোপ্ৰাই 89.45 মিটাৰ থ্ৰ' নিক্ষেপ কৰি ৰূপৰ পদক লাভ কৰে তেওঁৰ আন 5টা প্ৰচেষ্টা ফাউল হোৱাত নীৰজৰ স্বৰ্ণজয়ৰ স্বপ্ন ভংগ হয় গ্ৰেনাডাৰ এণ্ডাৰছন পিটাৰছে 88.54 মিটাৰ থ্ৰ'ৰে ব্ৰঞ্জৰ পদক লাভ কৰে ইফালে পেৰিছ অলিম্পিকত ৰূপৰ পদক লাভ কৰা নীৰজ চোপ্ৰাই কয় যে তেওঁ নিজৰ শ্ৰেষ্ঠত্ব প্ৰদৰ্শন দাঙি ধৰিলেও আজিৰ দিনটো পাকিস্তানৰ আৰ্শাদ নাদিমৰ সুন্দৰ দিন আছিল ব্যুৰো ৰিপৰ্ট আৱাজ দ্য ভইচ